নমস্কাৰ মই শুভন পৰীয়াল আপোনালোকৰ মোৰ চেনেলত স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰা বিষয়বস্তু হৈছে খৰল অংক তো সৰল অংক আমি কেনেকৈ কৰিম সেই বিষয়ে আজি গোটেইখিনি আমি আলোচনা কৰিম তো খৰল অংক কৰাৰ আগতে আমি কি জানিব লাগিব প্ৰথমে আমি হৰণ জানিব লাগিব যোগ জানিব লাগিব বিয়োগ জানিব লাগিব আৰু পূৰণ জানিব লাগিব এই গোটেইখিনি জনাৰ পিছতে আমি খৰল অংক কৰিব পাৰিম গতিকে বন্ধুসকল আপোনালোকে যদি এতিয়ালৈকে হৰণ যোগ বিয়োগ পূৰণ এইবিলাক যদি আপোনালোকে এতিয়ালৈকে নাজানে যদি ভিডিঅ'টো চোৱা নাই মই মোৰ চেনেলৰ ভিডিঅ'টো আছে আপোনালোকৰ ডেছক্ৰিপশ্যনত ক্লিক কৰিলে আপোনালোকে পাই যাব নহ'লে মোৰ নামটো তলত চেনেলৰ নাম আছে সুভন পৰ্ডেল তাত ক্লিক কৰি পেলাই তাত ভিডিঅ'টো যদি চাই দিয়ে তাত দেখি পাব পূৰণ পূৰণ কেনেকৈ কৰে পূৰণ অংক যোগ অংক বিয়োগ অংক সকলোখিনি শিকোৱা ভিডিঅ'খিনি আছে সেইখিনি আপোনালোকে প্ৰথমে চাই ল'ব তাৰপিছতে এই অংকখিনি কৰিব পাৰিব নহ'লে আপোনালোকে সৰল অংকত যাব নোৱাৰিব গতিকে ক্লাছ ফাইভৰ ওপৰৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে সৰল অংকখিনি প্ৰয়োজনীয় ক্লাছ ফাইভতো সৰল অংক অকণ আছে তাৰ পিছৰ যিখিনি আছে ছাত্ৰ ছাত্ৰীসকল বা দৈনিক প্ৰয়োজনীয় যিবিলাক সামগ্ৰী বা কিনা বেচা কৰোঁতে সৰল অংক আমি জানিব লাগিব বিভিন্ন সময়ত আমাক সৰল অংকৰ প্ৰয়োজন হয় গতিকে আমি আজি সৰল অংকৰ বিষয়ে ধুনীয়াকৈ আলোচনা কৰিম আৰু সৰল অংক আপোনালোকে আজি বুজি পাব বুলি মোৰ বিশ্বাস যদি বুজি নাপায় তেনেহ'লে আপোনালোকে কিবা এটা যদি কনফিউজন থাকে সোকোজা থাকে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকে মই স্পেচিয়েলি পাৰ্চনেলি বুজাবলৈ চেষ্টা কৰিম সদেশ বন্ধুসকল দেৰি নকৰাকৈ আহোঁ আজি আমি আমাৰ বিষয়বস্তু সৰল অংক কেনেকৈ কৰে সৰল অংক কেনে সৰল অংক কেনেকৈ কৰিব লাগে সেইটো চাবৰ কাৰণে আপোনালোকে এইটো প্ৰশ্নটো চাই লওক এইটো প্ৰশ্নটো দেখিলে কেনেকুৱা লাগে কিবা এটা টান প্ৰশ্ন নিচিনা লাগে এনেকুৱা অংক আমি আগতে যদি পোৱা নাছিলোঁ তেনেহ'লে দেখিয়েই ভয় লাগি যায় আৰু যদিও পাইছোঁ এইটো কেনেকৈ কৰিছে কেনেকৈ কৰিব লাগে উত্তৰৰ লগত আমাক নিমিলে গতিকে আমি কেনেকৈ কৰিব লাগে সেইটো আমি এতিয়া চাম এইটো প্ৰথমে কৰোঁতে কি কৰিব লাগে এনেই নিয়ম কি আছে প্ৰথমে ব্ৰেকেট যদি আছে ব্ৰেকেটৰ কাম তাৰপিছত আছে অ' মানে হ'ল অফ বা অৰ্ডাৰ ডি মানে হ'ল ডিভাইড এম মানে হ'ল মাল্টিপ্লিকেশ্যন এ মানে হ'ল এড এছৰ পৰা ছাবট্ৰেকশ্যন ত' আমি অসমীয়াত বুজি লওঁ ব্ৰেকেট প্ৰথমে আমি ব্ৰেকেটৰ কামখিনি কৰিম এইকেইটা ব্ৰেকেট হয় এইটো এটা ব্ৰেকেট এইটো এটা ব্ৰেকেট মানে ব্ৰেকেটৰ ভিতৰত ব্ৰেকেট মানে বন্ধনী বন্ধনী ভিতৰৰ কামটো আমি প্ৰথমে কৰিব লাগিব তাৰপিছত আছে অফ যদি ইয়াত এইটো বস্তুটো নাই এনেকুৱা কেনেকুৱা থাকে এইটো বৰগ যিটো থাকে দুইৰ ওপৰত যদি এনেকুৱা দুই থাকে বা তিনিৰ ওপৰত যদি পাঁচ থাকে এনেকুৱা কামবিলাক যদি থাকে তেনেহ'লে আমি সেইকেইটা প্ৰথমে কৰিব লাগিব ব্ৰেকেটৰ পিছতে সেইখিনি কৰিব লাগিব ইয়াত আমি সেইটো পোৱা নাই গতিকে এইটো এতিয়া আমি সেইটো আমি নকৰোঁ পিছত নেক্সট প্ৰশ্নত আমি সেইটো সোমাবলৈ চেষ্টা কৰিম তো এইখিনি হৈ গ'ল প্ৰথমে ব্ৰেকেটৰ কাম তাৰপিছত অফ পাউৰ্ডাৰ তাৰপিছত আছে ডিভাইড হৰণ এইটো হৰণজিম ডিভাইড মানে হ'ল হৰণ ডিভিডেশ্যন বা ডিভাইড এইটো হৰণটো আমি তাৰ পিছত কৰিব লাগে তাৰপিছত মাল্টিপ্লিকেশ্যন পূৰণ কৰিব লাগে পুৰণ ইয়াত আপোনালোকে যদি দেখা নাই মই পিছত দেখাই দিম ইয়াত পুৰণা আছে তাৰপিছত এড যোগ কৰিব লাগে তাৰপিছত ছাবচেকচন বিয়োগ কৰিব লাগে তো এইখিনি আমি কেনেকৈ কৰিম আমি চাম এতিয়া এইটো চাইডত লিখি পেলাই ৰাখি দিছোঁ বি অ' ডি এম এ এছ এইটো লিখি পেলাই থৈ দিছোঁ যাতে খেলিমেলি নহয় বি অ' ডি এম এ এছ বদমাছ এইটো মনত ৰাখিব এইটো বদমাছ বুলি উচ্চাৰণ কৰা হয় এইটো মনত ৰাখিবৰ কাৰণেহে বদমাছটো যাতে খেলি মেলি নহয় আমি প্ৰথমে ব্ৰেকেটৰ কামটো কৰোঁ বন্ধনীৰ ভিতৰত থকা কামটো বন্ধনীৰ ভিতৰত কি আছে ইফালে আমি চাব নালাগে প্ৰথমে বন্ধনী আছে ইয়াত প্ৰথমে বন্ধনীৰ কামটোৱে কৰিব লাগে পঁচিছৰ পৰা তিনি গ'লে হ'ল বাইছ পঁচিছৰ পৰা তিনি গ'লে বাইছ বন্ধনীৰ ভিতৰত আছে কাৰণে প্ৰথমে আমি বিয়োগ কৰিবলৈ নহ'লে আমি বিয়োগ কৰিব নোৱাৰোঁ বিয়োগ একেবাৰে লাষ্টতে কৰিব লাগে কিন্তু বন্ধনীৰ ভিতৰত থকা কামটো প্ৰথমে কৰিব লাগে সেইকাৰণে আমি বিয়োগটো প্ৰথমে কৰিলোঁ তো পঁচিছৰ পৰা তিনি গ'ল বাইছ হ'ল এতিয়া আমাৰ কি আছে এইটো বন্ধনীৰ বাহিৰত দুই আছে ইয়াত কোনো চিন নাই যদি চিন নাথাকে এই বন্ধনীটোৱে কি বুজায় পূৰণ চিন বুজায় বন্ধনীটোৰ ছাইডত যদি কিবা চিন নথকা কিবা এটা বহাইছে ইয়াত বহি আছে তেনেহ'লে আমি জানিব লাগিব এইটো পূৰণ হৈ আছে বন্ধনীটোৱে পূৰণ চিন বুজায় এইটো পাহৰিব নালাগে বন্ধনীটোৱে কি বুজায় পূৰণ চিন বুজায় তো দুৰে এই গোটেইখিনিক পূৰণ হৈ আছে ত' আমি কি কৰিব লাগে দুইটো হ'ল পূৰণ এইটো দুই লিখিলোঁ আমি তাৰপিছত দিলোঁ যোগচিন আমি একবাৰত এটাহে কাম কৰি যাম যাতে সকলোকে বুজাৰ সুবিধা হৈ যায় তাৰপিছত পাতি দিলোঁ দৰণ পাঁচ এইটো হৈ গ'ল যেনেকৈ আছিলে তেনেকৈ বাকীখিনি পাতি দিলোঁ এতিয়া আমি কৰিব লাগিব ইয়াত পুৰণ আছে ইয়াত হৰণ আছে আমি প্ৰথমে কি কৰিব লাগিব বদমাছৰ মতে প্ৰথমে ব্ৰেকেটৰ কামটো কৰিব লাগিব তাৰপিছত অফ য'ত আছে অফ কৰিব লাগিব তাৰপিছত কি আছে ইয়াত হৰণ পূৰণ কিবা থাকিলে হৰণটো প্ৰথমে কৰিব লাগিব হৰণ যদি আছে তাৰপিছত হৰণটো কৰিব লাগিব এতিয়া আমি হৰণটো কৰিম পূৰণটো যেনেকৈ আছে আমি তেনেকৈ থাকিবলৈ দিম বাইছ পূৰণ দুই যোগ এতিয়া এই পাঁচৰে এই দক হৰণ কৰিলে কিমান হ'ব সেইটো আমি ইয়াত লিখিম পাঁচৰে দক যাব দুই বাৰ পাঁচ দুগুণ দ গতিকে দুই হ'ব উত্তৰটো আমি দুইটো ইয়াত লিখিলোঁ এতিয়া ইয়াৰ পিছত আহোঁ এতিয়া আমাৰ হৰণৰ কামটো শেষ হৈ গ'ল এতিয়া আমি পূৰণত পূৰণ কৰিব লাগিব পূৰণৰ ফালে যাব লাগিব এইটো পূৰণ চিন ইয়াত আছে বাইছ আৰু দুই পূৰণ হৈ আছে ইয়াৰ পিছত আমি পূৰণ কৰিম বাইছ আৰু দুই পূৰণ কৰিলে হ'ব চৌৰাল্লিছ দুই দুগুণ চাৰি দুই দুগুণ চাৰি পূৰণ হৈ গ'ল যোগ দুই সমান চৌৰাল্লিছ যোগ দুই হ'ল চিয়াল মানে ফৰ্টি ছিক্স এইটো আমাৰ উত্তৰটো পাই গ'লোঁ এতিয়া আমি ইয়াৰ পৰা কি বুজিলোঁ প্ৰথমে আমি কৰিব লাগিব হৰণটো চৰি এইটো ব্ৰেকেটৰ কামটো প্ৰথমে কৰিব লাগিব তাৰপিছত ইয়াত আছে হৰণ আছে তাৰপিছত হৰণ কৰিব লাগিব তাৰপিছত পূৰণ কৰিব লাগিব তাৰপিছত যোগ তাৰপিছত বিয়োগ বিয়োগ আমাৰ নাই কাৰণে এইটো বন্ধ নিমিতৰত আছে কাৰণে বন্ধ নিমিতৰত থাকিলে কিন্তু যিকোনো বন্ধ নিৰ্মিতৰত যদি যি আছে সেইটো কামটো প্ৰথমে কৰিব লাগিব তো বুজিবৰ কাৰণে আপোনালোকে যদি বিচাৰে এইটো স্ক্ৰীণশ্বট কৰিব পাৰে যদি এতিয়া আমি নেক্সট এটা কৰি পেলাই আৰু বেছি বুজিবলৈ চেষ্টা কৰিম এতিয়া আমি দুই নম্বৰ অংকটোলৈ চাওঁ দুই যোগ চাৰি হৰণ দুই বিয়োগ পাঁচ যোগ বিছ পূৰণ আঠ এইটো অংকটো দেখিবলৈ দীঘলীয়া তো এইটো অংকত কি কৰিব পাৰিম আমি অলপ এড কৰিব পাৰিম ইয়াত আমি বন এই বন্ধনীটো আমি যোগ কৰিব পাৰিম যোগ কৰি পেলাই চাই লওঁ তো ইয়াত মই আৰু বঢ়াই দিছোঁ পাঁচ যোগ দুই এইটো বন্ধনীৰ ভিতৰত থৈ দিছোঁ পাঁচ যোগ দুই এইটো বন্ধনীৰ ভিতৰত আছে এতিয়া আমি অংকটো গোটেইখিনি চালোঁ চাই পেলাই আমি কৰিবলৈ এতিয়া আৰম্ভ কৰিম অংকটো প্ৰথমে আমি চাব লাগিব এইখিনিৰ ভিতৰত প্ৰথমটো গুণটো হ'ল প্ৰথমটো হ'ল বন্ধনী তো আমি এইখিনি যি এনেকুৱা আছে তেনেকুৱাই থাকিবলৈ দিলেই হৈ যাব যেনেকুৱা আছে আমি তেনেকুৱাই থাকিবলৈ দিম এতিয়া দুই যোগ চাৰি হৰণ দুই বিয়োগ পাঁচ যোগ বিছ পুৰণ আঠ যোগ এতিয়া আমি বৰ্ণ নিৰ্মিতৰত থকাটো প্ৰথমে কৰিম বৰ্ণ নিৰ্মিতৰত কি আছে পাঁচ যোগ জুই কিমান হ'ব সাত আমি আগতে কি আছিলে আমি আগতে চাইছিলোঁ বন্ধনীৰ আৰু আগৰ যিটো দুই আছিলে সেইটো দুইৰ মাজত কোনো চিন নাছিলে চিন নাথাকিলে আমি পুৰণ চিন বুলি মানি ল'ব লাগিব এইটো পুৰণ চিনে হয় বুলি জানিব লাগিব কিন্তু ইয়াত কি আছে যোগ চিন আছে গতিকে আমি এতিয়া আমি পুৰণ চিন হিচাপে নলওঁ এইটো যোগ যোগ অংক হয় এইটো যোগ লাগি আছে কাৰণে এইটো যোগ কৰিব লাগে গতিকে ইয়াত খেলি মেলি থাকিব নালাগে এইটো কথাও কৈছোঁ নেক্সটলৈ আহোঁ নেক্সটত কি কৰিব লাগে নেক্সট লাইনত আমি হৰণটো প্ৰথমে কৰিব লাগে কাৰণ আমি বন্ধনীৰ কামটো কৰিলোঁ এতিয়া আমি হৰণৰ কামটো কৰিব লাগে প্ৰথমে বন্ধনী তাৰপিছত যদি কিবা টু দি পাবাৰ আছে টু দি পাবাৰ যদি এনেকুৱা আছে সেইটো কামটো কৰিব লাগে যদি নাই তেনেহ'লে আমি হৰণৰ কামটো কৰিব লাগে তো হৰণ অংক আমি চাই লওঁ হৰণ দুই যোগ এতিয়া দুয়েৰে চাৰিক হৰণ কৰোঁতে কিমান হ'ব দুই দুগুণ চাৰি গতিকে দুই ওলাব বিয়োগ পাঁচ যোগ বিছ পুৰণ আঠ যোগ সাত আমি এইটো অংকটোৰ নাম কি হয় সৰল কৰা এইটো পাহৰিব নালাগে সৰল কৰা মানে আমি সৰল কৰি পেলাই মানে সাধাৰণ সহজ বনাই পেলাই লৈ আহিব লাগে প্ৰথমে টান হিচাপে থাকে তাকে সৰল হিচাপে সহজ হিচাপে লৈ লৈ বনাই বনাই আহি থাকিব লাগে তো আমি সৰল কৰি আছোঁ ইয়াত সৰলীকৃত কৰি আছোঁ অংকটো আমি কৰি পেলাই যাম এতিয়া আমি পূৰণ কৰিম হৰ্ণৰ কাম শেষ হৈ গ'ল যদি হৰ্ণ দুই জেগাত থকা হ'লে আমি একেলাইনতো কৰি দিলোঁ হয় তেতিয়া সুবিধা হ'ব এক লাইনত এটাই কাম কৰিম আমি আমি পূৰণটো কথা চাই লওঁ এইখিনি পূৰণ হয় এইখিনি পূৰণ হয় আমি চাই ল'ব লাগিব তো এতিয়া আমি কি কৰিম পূৰণটোৱে কৰিম বাকী যেনেকুৱা আছে তেনেকুৱা পাতি দিম বিয়োগ পাছ যোগ এতিয়া আমি এইখিনি পূৰণ কৰিম বিছ আৰু আঠ পূৰণ কৰিব লাগে বিছ আৰু আঠ পূৰণ কৰোঁতে কিমান হ'ব আঠ দুগুণ ষোল্ল আৰু পিছত এটা শূন্য এইটো পুৰণ যদি খেলি মেলি লাগিছে আপোনালোকে পূৰণ অংকৰ মোৰ ভিডিঅ'টো চাই ল'ব পাৰে ডেছক্ৰিপশ্যনত আছে আপোনালোকে যদি খেলি মেলি পাইছে পুৰণৰ ভিডিঅ'টো চাই লওক আৰু ক্লিয়াৰ হৈ লওক তাৰপিছত আহি পেলাই এইটো প'ষ্ট কৰিবলৈ পিছতো চাব পাৰে ভিডিঅ'টো ইয়াৰ পৰাই আকৌ প্লে' কৰিব পাৰে যোগ সাত যদি আপোনালোকে যোগ বিয়োগ পুৰণ হৰণে নাজানে তেনেহ'লে খৰল অংকটো আপোনালোকৰ কাৰণে অসুবিধা হ'ব যদি আপোনালোকে পূৰণ ধৰণ যোগ বিয়োগ জানে তেনেহ'লে সৰল অংক আপোনালোকে ধুনীয়াকৈ বুজি পাবলৈ সক্ষম হ'ব তো বন্ধুসকল এতিয়া আমি নেক্সটত আহোঁ এইটো আমি পূৰণ কৰিলোঁ এইটো লাইনত পূৰণ এটাই আছিলে গতিকে পূৰণ কৰি আমি শেষ কৰিলোঁ এতিয়া চাওঁ পূৰণৰ পিছত এতিয়া যুগৰ পাল যুগখিনি ইয়াত আমি তিনিটা যুগ চিন দেখিছোঁ গতিকে তিনিটা যুগ আমি একেলগে কৰিব পাৰিলে ভাল যদি নোৱাৰোঁ দুটা যোগ কৰিম এটা থাকি যাব চাই লওঁ কেনেকৈ কৰিম দুই যোগ দুই দুই যোগ দুইটো হ'ল চাৰি বিয়োগ পাঁচটো যেনেকুৱা আছে তেনেকুৱাই লিখিব লাগে তাৰপিছত আছে যোগ এশ ষাঠি আৰু সাত আমি এই দুটাটো যোগ কৰি দিছোঁ এশ সাতষষ্ঠি হ'ল এশ ষাঠি আৰু সাত আমি যোগ কৰি পেলাই এশ সাতষষ্ঠী লিখি দিছোঁ এতিয়া যোগ যোগখিনি একফালে আনিব লাগে কাৰণ এইটো সৰু আছে এইটো যদি পিছত লৈ যাওঁ তেনেহ'লে আমাক সুবিধা হ'ব চাৰি চাৰি আগত একো চিন নাথাকিলে এইটো যোগ চিন বুলি ধৰা হয় যদি সংখ্যাটোৰ আগত একো চিন নাথাকে তেনেহ'লে সংখ্যাটো যোগ চিন আছে বুলি ধৰি লোৱা হয় যদি একো চিন নাথাকে যোগ চিন হয় যদি বেলেগ চিন থাকেতো আমি দেখিয়েই পাই যাম এইটো পাঁচৰ আগত বিয়োগ চিন আছে গতিকে পাঁচটো বিয়োগ সংখ্যা হয় কিন্তু চাৰিৰ আগত একো চিন নাই গতিকে এইটো চাৰিটো হ'ল যোগাত্মক সংখ্যা গতিকে এইটো যোগ হয় ত' চাৰি যোগ আমি যোগকেইটা একফালে আনিছোঁ এতিয়া এশ সাতষষ্ঠি বিয়োগ পাঁচ তো এইখিনি আমি এতিয়া কৰিম ইয়াত কিমান হ'ব সমান চিন ইয়াতে দিলোঁ চাৰি যোগ এশ সাতষষ্ঠি হ'ব এক সাত এক মানে সাতে চাৰিয়ে এঘাৰ এঘাৰৰ এক আৰু ছয় আৰু সাতে যোৱা এক মিলি সাত আৰু এইটো এক গতিকে এইকেইটা যোগ কৰি পেলাই এশ এসত্তৰ পালোঁ যোগ চৰি যোগ নহয় এইটো বিয়োগ চিহ্ন বিয়োগ পাঁচ সমান এশ এসত্তৰৰ পৰা পাঁচ গ'লে হ'ব এশ ছয়ষষ্ঠি এশ এসত্তৰ পৰা পাঁচ গ'লে পালোঁ আমি এশ ছয়ষষ্ঠি গতিকে বন্ধুসকল এই ইমান দীঘল সৰল কৰা আপোনালোকে দেখি পেলাই যদি আপোনালোকে সৰল কৰা কৰিব নাজানিছিলে তেনেহ'লে দেখি পেলাই ভয়ে খাইছিলে অ'লে কিন্তু অংকটো আমি যেতিয়া কৰি পেলাই চালোঁ বস্তুটো একেবাৰে সহজ সৰু সুৰা যোগ বিয়োগ পূৰণ হৰণ আমি যিটো জানিছিলোঁ আগতে সেইখিনিয়ে কৰি কৰি আমি গৈছোঁ গতিকে আপোনালোকৰ ইয়াত কোনোবা খেলি মেলি কিবা এটা থাকিব নালাগে যদি খেলি মেলি থাকিছে আপোনালোকে কমেণ্ট কৰি জনাব মই ভিডিওটো অল্প দীঘলিয়া করেছো আপনাদের যাতে খেলিমিল তো কিনা একু নাথাক যদি এটাও বুঝি পো নাই আপনাদেরকে যদি কমেন্ট করে মানে নেক্সট ভিডিওত ক্লিয়ারকে কিনা পার্ট টু ভিডিও এটা বনাব পাৰিম আপনাদের যদি বুঝি পাইছে তেন কমেন্টত জনাব মই ভাল পাম আর যদি চ্যানেলটা সাবস্ক্রাইব তেনলে কাইন্ডলি সাবস্ক্রাইব করে দিব আর যদি ভাল পাইছে ভিডিওটো লাইক করব গিয়ে বন্ধু আজিলে ইমানে নমস্কার